পাইছা? এয়া চাওক, সৰুকাল নীলা জীৱনৰ লগত খেলিছে। একচুৱেলি সৰু ল'ৰা ছোৱালীক এনেধৰণৰ বস্তু দি খেলালে চাগে সিহঁতে প্ৰকৃতিৰ লগত এডজাষ্ট হ'ব পাৰিব। আৰু একেডাল একেডাল আছে, একেডাল আছে, অঁ একেডালো আছে, অঁ হয় দিয়া। এইফালে এইফালে একেডাল আছে, এইফালে ইয়াত ইয়াত আকৌ হুল আছে দেই, ইয়াত দেখিছা হুল আছে, দেখিছা? ই পাতত চুবা, পাতত চুই দিয়া। আৰু আৰু আছে, এইখিনি এইখিনি আছে, লাহে লাহে চুই দিলে জাপ খাই যাব, বৰকৈ নামাৰিলেও হ'ব, লাহে লাহে মাৰা, লাহে লাহেকৈ চুই দিয়া। এনেকৈ সকলোৱে চাবচোন প্ৰকৃতিৰ লগত কিবা এটা বস্তু এডজাষ্ট কৰিবলৈ, কিবা মোবাইল চোবাইল দেখুওৱাতকৈ এনেধৰণৰ বস্তুৰ দি চাগে সিহঁতক মনটো ভাল ভাল লগাবলৈ বিচাৰিলে বেছি কিবা এটা শিকিব। কিয় এইসোপা নাছে, এইখিনি নাছে, অঁ অঁ এইখিনি আছেই দেখোন, বিধিলে, অঁ মই সেইকাৰণে কৈছোঁ এনেকৈ চোৱা, মই মই দেখাইছোঁ এনেকৈ লাহেকৈ চুই দিয়া, ইয়াতে চোৱা, এই লাহেকৈ চুই দিলে হৈছে, দেখিছা? ভাল লাগিছেনে খেলি, ভাল লাগিছেনে, ভাল লাগিছে? আৰু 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 ৰ'বা, এটা বিচাৰি আছোঁ এতিয়া, আৰু আৰু এইকেইডাল, এইয়া এয়া এয়া ইয়াত আছে, ইয়াত আছে চোৱা, ইমান চখ লাগিছে চাওক দে। আৰু ৰ'বা মই চাব লাগিব দেই। নমস্কাৰ, অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমাৰ এই পোৱালিটোৰ গাড়ীটো কি হৈছে, কি হৈছে ধৰিব পৰা নাই। এইটো মই যাবলৈ ওলাইছোঁ এতিয়া, অকণ বজাৰৰ পৰা আহোঁগৈ, বজাৰৰ পৰা আহোঁগৈ মানে দেখাইছিলোঁ পোৱালিটোৰ গাত কিবা অকণমান ছালবোৰ এৰাই গৈছে, গতিকে তাৰ পৰা তাক আহোঁগৈ, কিবা এটা ঔষধ আনিব পাৰোঁ নেকি। আৰু মোৰ বন্ধুজন আহিছে, একদম স্কুলীয়া লাইফৰ স্কুলীয়া বন্ধু, মানে বহুত দিনৰ মূৰত আহিছে, তাৰ অৰিজিনেল সি থাকে, আগতে একেলগে পঢ়িছিলোঁ ইয়াতে কামপুৰতে, কিন্তু এতিয়া বৰ্তমান সি বালিপাৰাৰ নিগাজী বাসিন্দা, মানে স্থায়ী বাসিন্দা বালিপাৰা, গতিকে সি আহিছে কিবা তাৰ ডিউটিত আহিছে। সেইটো চাইডে এইবাৰ প্ৰথম ওলাই আহিছোঁ মই, এইবাৰ অহাই নাই, পানীখিনি চাওক দেখিব, কিন্তু বহুত ধুনীয়া লাগিছে। আৰু এইটো চাইডে এয়া চাওক মানুহৰ অৱস্থা, গোটেই পৰিৱেশ, এই বস্তুটো মোৰ খুব বেছি ভাল লাগে। আপোনাৰ এইটো চাইডে চাওক পানীখিনি কি ধীৰ স্থিৰ হৈ আছে, আৰু এইফালে চাওক পানীখিনি, সোঁত চাওক কেনেকুৱা মাৰিছে। এইবোৰ বস্তাবোৰ ক'ৰবাত নিব, হয়তো ৰিলিফৰ কাৰণে চাগে, না ৰাস্তা বন্ধ কাৰণে চাগে এনেকুৱা নিছে নেকি। দাদা এইবিলাক ক'ত নিব? এইটো শিমলুগুৰি হ'ব, শিমলুগুৰি আপোনাকে কৈ দিছোঁ, দেখা দিছিলে, অঁ শিমলুগুৰি কিয় যাব, এইবোৰ নাও বহুত ডাঙৰ নাও, এইবিলাক উঠিবলৈ ভয় নালাগে, বহুত ডাঙৰ নাও, বাইক চাইক বহুত গুচি যায়। কেনেকুৱা বতাহ মাৰিছে চাওক, জালখন উৰিছে কেনেকুৱা, এইটো বতাহ মাৰিলে ভয় লাগে। এইটো কামপুৰ গৈছে লাগিছো, ৰ'দটো ওলোৱাই নাই, এইটো মেইন ৰাস্তাটো, এইটো ওলোৱাই নাই, নাওখন চব কি ভয়ংকৰ দেখিছে,
ঢৌ চাওক কিমান ভয়ংকৰ ঢৌ মানে সবে এটাই কথা কৈ আছে এটা সাগৰ ঢৌ নিচিনা লাগিছে বতাহ দিছে বতাহটো ঠাণ্ডা লাগি গৈছে মানে চৰ্দি লাগি যাব নেকি চুলি চাওক কেনেকুৱা বতাহ দি আছে মানে কেনেকুৱা লাগিছে এই দুখন নাও আহি আছে ইয়াতে আহি আছে চাগে মোৰ বন্ধুজন ধৰিব পৰা নাই আৰু এই হাত দাঙিছে আদৰবা এয়া সি আহি পেলাই ওচৰ চাপিছেহি আৰু বন্ধু কল্যাণ আহি পাই গ'ল বহুত কেনেকুৱা লাগিছে কোৱাচোন বতাহ কেনেকুৱা মানে কি ক'ম বহুত মানে ভয়ো লাগিছে আমি টেলিকম সেক্টৰত পাৱাৰ সাপ্লাই কৰো কিন্তু টাৱাৰে হয় টাৱাৰত আমি পাৱাৰ সাপ্লাই কৰো তাতে এয়াৰটেল জিঅ' ভোডাফোন যিকোনো থাকিব পাৰে মানে স্পেচিয়েলি বানপানীৰ কাৰণে ইয়াত যিখিনি আমাৰ টীম আছে এই টীমটোৱে মানে ছাফিচিয়েণ্ট হোৱা নাই কাম কৰিবলৈ আৰু আমাক তেজপুৰৰ পৰা ল'লে নগাঁৱৰ পৰা এজন লৈছে আমাৰ ইয়াত দাদা এজন আছে এইজন আছে এইটো ইয়াৰে হয় আপুনি ইয়াৰে মানে ক'ত হয় কামপুৰ কামপুৰে হয় দেখিছোঁ তাকে মই ভাবিছোঁ কামৰ পৰা আছে কামপুৰ নাই আমি মেচিন নতুন মেচিন লগালো জেনেৰেটৰ ষ্টাৰ্ট কৰিলো চব চাফা তাফা কৰিলো কৰি ষ্টাৰ্ট কৰি পাৱাৰ চাপ্লাই দিলো এতিয়া নেটৱৰ্ক এভেইলেবল হৈ আছে লাইফ জেকেট কেতিয়াও চুই পোৱা নাছিলো দেখিয়ে আছিলো আজি চুইও পাইছো পিন্ধিও চালো আমি একচুৱেলি মানে কেতিয়া আমি ট্ৰেইনলৈকে ন ট্ৰেইনলৈকে পঢ়িছো নে ট্ৰেইনলৈকে আমি ট্ৰেইনলৈকে নহয় অঁ তুমিতো হেৰিত গুচি গ'লা নহয় ন মেট্ৰিক পাছ কৰা নাই নাই হাই ছেকেণ্ডাৰী ছেকেণ্ডাৰীলৈকে আছিলোঁ ন আমি ইয়াতে হয় দিয়া ছেকেণ্ডাৰীলৈকে অঁ আমি মানে হাই ছেকেণ্ডাৰী ছেকেণ্ডাৰীলৈকে ইয়াত আছোঁ একেলগে পঢ়িছোঁ তাৰপিছত সি চাকৰি সূত্ৰে তেতিয়া তাৰপিছতে গ'লাগৈ নেকি তাৰ হাই ছেকেণ্ডাৰী পাছ কৰাৰ পিছতে আই টি আই কৰিলোঁ মই দুবছৰ কৰিলে ন আই টি আই দুবছৰ নগাঁৱত কৰিলোঁ নগাঁও সি আই টি আই কৰিলে আৰু মই ধৰি লওক ডিগ্ৰী কৰিবলৈ নগাঁও কলেজ গ'লোগৈ গতিকে তেতিয়াৰ পৰা মানে হেৰি আৰু তাৰ মাজত বহুত দিনৰ মই তেনেকৈ লগ পোৱাৰ মাজতে বিনিয়ে মই গৈ পেলাই তাত বালিপাৰা ঘৰত ভাত পাই ভাত খাই আহিলোঁ তেতিয়ালৈকে আমি দুয়োটাই ভিডিঅ' আৰম্ভ কৰা নাছিলোঁ বিনিয়োগ কৰা নাছিলোঁ ময়ো কৰা নাছিলোঁ জাষ্ট আহি পালোঁ ঘৰ আৰু বহুত দিনৰ মূৰত লগ পালোঁ ভাল লাগিলে একচুৱেলি সি মানে কি এই ফোন কৰিবলৈ টাইম পোৱা নাই সি য'ত ইয়াতে পঢ়িছিলে তাৰ আচল ঘৰ হ'ল পাঠশালাত ইয়াতে মামাৰ ঘৰ হয় তাৰ গতিকে ইয়াতে মামাৰ ঘৰত থাকি পেলাই পঢ়িছিলে সি গতিকে সেই হিচাপে আমি চিনাকি কিন্তু কথা হ'ল সি ইয়ালৈ যাবলৈকে টাইম পোৱা নাই মানে সি ডিউটিত আহিছে যিহেতু গতিকে মোলৈ ফোন কৰিলোঁ দূৰৈ কথা মই কিন্তু মই ফেচবুকত সেই পোষ্ট এটা দিওঁতে মই ফোন কৰিলোঁ আৰু যেনেকৈ লগ পালোঁ ভাল লাগিলে হয়তো কাইলৈ আকৌ এবাৰ লগ পাবও পাৰোঁ গতিকে ভিডিঅ'টো সামৰিলোঁ কেনেকুৱা পালে ভিডিঅ' জনাব সম্পূৰ্ণকৈ চাবলৈ বহুত বহুত ধন্যবাদ লগ পাম অন্য এটা নতুন ভিডিঅ' ধন্যবাদ।